যোৱা কৰিবা আজিকালি গুণ্ডা প্ৰকৃতিৰ লৰাবোৰে যিহে অটপালি কৰি বাইক চলায় গতিকে সিহঁতক দেখিলে আগতে সাৱধান হোৱা ভাল হয় খুৰা তেতিয়াহ'লে মই এতিয়া গৈ থাকোঁ পাছবেলা অফিচৰ পৰা আহি আপোনালোকৰ লগত কথা পাতিম কিন্তু এতিয়া কেইটা বাজিল গম পোৱানে অফিচ আৱাৰ শেষেই হ'ল মই ঘৰলৈ যাবলৈ ওলালোৱেই তুমি কি আজি ঘৰলৈ নোযোৱা নেকি আৰে হয়তো যাবৰেই হ'ল দেখোন আজিৰ দিনটো কেনেকৈনো পাৰ হৈ গ'ল মই একো গমকে নাপালোঁ বহুত গম পাবা আৰু যেনেকৈহে কামত লাগিছা বাৰু অনন্যা তেতিয়াহ'লে মই গৈ থাকোঁ তুমি আহি থাকিবা Excuse me. কালি তুমি মোবাইলটো কিয় চুইচ অফ কৰি থৈছিলা মই তোমাক কিমান ট্ৰাই কৰি আছিলো কালি ৰাতি আচলতে মোৰ ফোনটোৰ চাৰ্জ শেষ হৈ গৈছিল আৰু কাৰেণ্টটো নাছিল মোৰতো চিন্তা লাগি গৈছিল এতিয়া তুমি ক'ত আছা মই আছো বাৰু তুমি ক'ত আছা মই এখন মিটিঙত আছো ঠিক আছে তুমি আগতে তোমাৰ মিটিংখন শেষ কৰি লোৱা তাৰ পাছত মোক ফোন কৰিবা ঠিক আছে বাই বাই বাবা নমস্কাৰ ৰিদীপ ছাৰ নাই নেকি তেখেত নাই অলপ আগতে ওলাই গৈছে আপুনি ভিতৰলৈকে আহকচোন বলক আপুনি অকণমান বহক মই বাবাক ভিতৰত থৈ আহি আছো ঠিক আছে বাৰু কওকচোন বহক বহক এতিয়া কওকচোন আপুনি কি কামত আহিলে আচলতে এই এপাৰ্টমেণ্টটোৰ ছ'চাইটিখনৰ মই কালচাৰেল ছেক্ৰেটেৰী আৰু অহা 20 তাৰিখে আমি ইয়াতে সৰুকৈ কালচাৰেল নাইট এটা অৰ্গেনাইজ কৰিছোঁ ৰিদীপ ছাৰৰ পৰা মই ডনেশ্যনৰ ক্ষেত্ৰতে কিবা অকণমান কথা পাতিম বুলি আহিছিলোঁ অ' বাৰু আপুনি ৰিদীপ ছাৰৰ অ' মই তেখেতৰ ৱাইফ যে লৈ আছিল বাবাটো সি বৰ দুষ্ট সি আমাৰে সন্তান ঠিক আছে মিছেছ কাকতি মই এতিয়া আহিছো ৰ'ব আপুনি খালী মুখেৰে যাবনে চাহ একাপ খাই যাওক নালাগে দিয়ক মোৰ আৰু 2 এঠাইত যাবলগীয়া আছে আপোনাক লগ পাই বৰ ভাল লাগিল মোৰো আপোনাক লগ পাই ভাল লাগিল আহিছো ঠিক আছে বলক হেৰি অনন্যাজনী আজি আহোঁতে ইমান দেৰি কৰিছে কলৈ বা গৈছে তাই আহিব দিয়া কিবা কামত ওলাই গৈছে চাগে সেইকাৰণে পলম হৈছে আপুনি বাৰু এটা কথা মন কৰিছেনে কি কথা তাই আগৰ যেনেকুৱা আছিল এতিয়া অনন্যা তেনেকুৱা হৈ থকা নাই তুমিনো কি বেলেগ দেখিছা বেলেগ মানে অন্য একো নহয় কিন্তু আজি অলপ দিনৰ পৰা মোৰ মনত ভাব হৈছে তাই যেন মনত অনবৰতে কিবা এটা চিন্তা লৈ ঘূৰি ফুৰিছে চিন্তা ভাৱনা মানুহৰ থাকিবই আৰু এয়া সকলো মনৰ কথা সময়ৰ লগে লগে আৰু পৰিস্থিতিৰ লগে লগে মানুহৰ বহু পৰিৱৰ্তন হয়
তাই বিভিন্ন পরিস্থিতির মাজত সোমাইছে গটিকে অলপটো পরিবর্তন হবই তথাপি তো তাই হঠাৎ হলনি হৈ গল এইয়া অনন্য আহিলে আমি তোমার কথাকে পাতি আছিল হয় নেকি আজি তুমি অফিসৰ পৰা আহুতে যথেষ্ট দেৰি কৰিলা হয় কাম এটা আছিল সেই কাৰণে যাবলগীয়া হল তুমি আহুতে অলপ দেৰি কৰিলেই মোৰ চিন্তা লাগি যায় জানা আৰু এও কেহি চিন্তাবোৰে খুলি খুলি খাইছে তোমার কিবা এটা হয় বুলি এওঁ বৰ ভয় মই ৰুমলৈ যাম মোৰ অলপ কাম আছে আপোনালোকৰ লগত পাছত কথা পাতিম ঠিক আছে যোৱা মুঠতে তুমি কালিলৈ গুচি আহা কিন্তু চিন্তু মই সেইবোৰ একো নাজানো তুমি আহিবই লাগিব মই আৰু তুমি নথকাকৈ ইয়াত থাকিব নোৱাৰো কাইলৈ মই তোমাক অফিচত লগ পাম এণ্ড দেটছ ফাইনেল অনন্যা কি হল অনন্যা আজি তোমাক বহুত টেনশ্যনত দেখিছো তেতিয়াও তোমাক মাত লগাইছিলো তুমি মাত নলগালা কিবা প্ৰব্লেম হৈছে নেকি নাই একো প্ৰব্লেম হোৱা নাই আচলতে কালি ৰাতি শুওঁতে অলপ দেৰি হ'ল সেইকাৰণে মুডটো ডাউন হৈ আছে অঁ হয় নেকি আচ্ছা নিৰ্মালী তোমাক কথা এটা সোধোনে সোধা তুমি ৰিদীপক কেতিয়াৰ পৰা চিনি পোৱা এইটো আকৌ কি প্ৰশ্ন কৰিলা যেতিয়াৰ পৰা মই এই অফিচত জইন কৰিলোঁ তেতিয়াৰ পৰাই জানো তোমাৰ অফিচটোত কাম কৰা বহুত দিন হ'ল চাগে অঁ হ'ল আজি কিছু বছৰ এইকেইবছৰ বাৰু তুমি ৰিদীপৰ ফেমিলিৰ কোনোবা মানুহক লগ পাইছানে নাই নাই পোৱা আচলতে ছাৰে আজিলৈকে কাৰো আগত নিজৰ ফেমিলিৰ বিষয়ে কোৱা শুনা নাই আৰু আজিলৈকে ছাৰে ইয়ালৈ কাকো অনাও নাই হয় নেকি কিন্তু তুমি আজি হঠাৎ মোক এই প্ৰশ্ন সুধিলা যে কিবা প্ৰব্লেম হৈছে নেকি ৰিদীপ ছাৰৰ লগত তোমাৰ এতিয়ালৈকে একো হোৱা নাই কিন্তু সোনকালেই কিবা এটা হ'ব যেন লাগিছে মই কিন্তু একো বুজি পোৱা নাই বাৰু মই যাওঁ এতিয়া আৰু কি বুজাবলৈ বাকী থাকিলে ৰিদীপ এতিয়া সকলো শেষ হৈ গ'ল এতিয়া আৰু তুমি মোক কি বুজাবা তুমি বিবাহিত হৈও এটা ল'ৰা সন্তানৰ পিতৃ হৈও মোৰ লগত প্ৰেমৰ নাটক কিয় কৰিলা ৰিদীপ টেনশ্যনত আছো তইতো মোৰ স্বভাৱটোৰ কথা জানই তইতো কলেজৰ দিনৰ পৰা এনেকুৱা আছিলে এইটো কথাত নতুন কি আছে নে এইবাৰ কাৰোবাক পচন্দটো লাগিল কিন্তু নিজৰ কৰিব নোৱাৰিলি এই ৰিদীপ কটকীয়ে সেইবোৰ ক্ষেত্ৰত জানো কেতিয়াবা হাৰি পাইছে এইবাৰো হৰা নাই তুমি অনন্যা আগবঢ়াইছে প্ৰেগা নিউজ ৰোদালী কাকতি কোন এইবোৰ তুমি কি বকিছা মই একো বুজা নাই কাৰ কথা কৈছা তুমি তুমি মোৰ আগত আৰু এক্টিং নকৰিবা ৰিদীপ সেইদিনা মই নিজ চকুৰে তোমাক তোমাৰ ৱাইফৰ লগত দেখিছো ইভেন মই তোমাৰ ঘৰলৈ গৈও তোমাৰ ৱাইফৰ লগত কথাও পাতি আহিছো আৰু তুমি মোক সুধিছা যে তুমি মোক কি ফাঁকি দিছা কি হ'ল এতিয়া তোমাৰ মুখৰ মাত কিয় বন্ধ হৈ গ'ল এতিয়া মোক কোৱা ৰোদালী তোমাৰ পত্নী নহয় বুলি আৰু তোমালোকৰ এটা ল'ৰা সন্তান নাই বুলি প্লিজ অনন্যা
অলপ শান্ত হোৱাচোন। মই তোমাক সকলো বুজাই আছো, প্লিজ অলপ শান্ত হোৱা। এতিয়া মই শান্ত হ'ব লাগে? তুমি মোৰ লগত কিয় এনেকুৱা কৰিলা ৰিদীপ? কিয় কৰিলা? মইতো মোৰ সকলোখিনি তোমাক সঁপি দিছিলোঁ, তুমি মোৰ জীৱনটোৰ লগত কিয় খেলিলা? প্লিজ অনন্যা, তুমি তেনেকুৱা নকৰিবা। মই তোমাক সকলো বুজাই আছো। এতিয়া আৰু কি বুজাবলৈ বাকী থাকিলে ৰিদীপ? এতিয়া সকলো শেষ হৈ গ'ল, এতিয়া আৰু তুমি মোক কি বুজাবা? তুমি বিবাহিত হৈও এটা ল'ৰা সন্তানৰ পিতৃ হৈও মোৰ লগত প্ৰেমৰ নাটক কিয় কৰিলা ৰিদীপ? মই মানিছো যে মই বিবাহিত, মোৰ এটা সন্তান আছে। মই তোমাৰ লগত কেতিয়াও প্ৰেমৰ অভিনয় কৰা নাই অনন্যা। মই তোমাক বহুত ভাল পাওঁ আৰু মই তোমাক সঁচাকৈ বিয়া পাতিব বিচাৰিছিলোঁ। ইমানখিনি হৈ যোৱাৰ পাছতো তুমি মোক মিছা কথাই কৈ আছা? তুমি সঁচাই অত্যন্ত নিলাজ, তোমাৰ ওপৰত মোৰ ঘিণ উপজিছে। প্লিজ অনন্যা, তুমি মোক ভুল নুবুজিবা। প্লিজ তুমি মোক আৰু নুচুবা, নহলে মই নিজকে কেতিয়াও ক্ষমা কৰিব নোৱাৰো। মই প্ৰতিবাদ কৰিম, মই কোৱা কথাখিনি তুমি ভালদৰে মনত ৰাখিবা, আৰু আজিৰ পৰা তোমাৰ জীৱনত অনন্যা নাই। তুমি সঁচাই অত্যন্ত নিলাজ, আৰু আজিৰ পৰা তোমাৰ জীৱনত অনন্যা নাই। মই প্ৰতিবাদ কৰিম। কি হ'ল তোক আজি বহুত টেনচনত থকা যেন লাগিছে? টেনচনত আছো। তইতো মোৰ স্বভাৱটোৰ কথা জানই। তইতো কলেজৰ দিনৰ পৰা এনেকুৱা আছিলে, সেইটো কথাত নতুন কি আছে? নে এইবাৰ কাৰোবাক পচন্দটো লাগিল কিন্তু নিজৰ কৰিব নোৱাৰিলি? এই ৰিদীপ কটকীয়ে সেইবোৰ ক্ষেত্ৰত জানো কেতিয়াবা হাৰি পাইছে, এইবাৰো হৰা নাই। কিন্তু কিন্তু কি আচলতে এইবাৰ মোৰ অলপ ভুল হৈ গ'ল। মই তাক এপ্ৰচন কৰিব লগা হ'ল, আৰু এই ছোৱালীজনী অলপ বেছি ইম'চনেল। তাইক মই যি বুলি ভাবিছিলোঁ তাই তেনেকুৱা নোলাল। আৰে আগতে এনেকুৱা কিমান ছোৱালীৰ লগত ৰিলেশ্যন হ'ল, পিছত কিবাকিবি লোভ দেখুৱাই মই ঠাণ্ডা কৰি থৈছিলোঁ। এইবাৰ জনীয়ে মোক একেবাৰে সঁচাকৈ ভাল পাই পেলালে, ৰিলেশ্যনটো অলপ দীঘলীয়া হ'ল আৰু তাই মোৰ আচল চিক্ৰেটটো গম পাই গ'ল। মানে? আৰু কালি মোৰ ৰুডালে আৰু কিংছুক দেখি গ'ল। তই অলপ সাৱধান হ'ব লাগিছিল। নাই, এইবাৰ প্ৰথমৰ পৰা মোৰ বহুত ভুল হৈ গ'ল, মিলাব পৰা নাই কথাবোৰ, সেইকাৰণে বহুত টেনচন হৈছে। পাৰিবি, তই মিলাব নোৱাৰিলে কোনে মিলাব পাৰিব? চেষ্টা কৰি থাক, চব মিলি যাব। কাইলৈ তাক এবাৰ লগ ধৰি ভালদৰে এক্টিং কৰিব লাগিব, আৰু যদি তাই মান্তি হৈ যায় তিনি চাৰিমাহমান তাইক ঠাণ্ডা কৰি ৰাখিব পাৰিম, তেতিয়াহ'লে আৰু চিন্তা নাই, তাৰপিছত সকলো মেনেজ হৈ যাব। কিন্তু এতিয়া তাই যদি হুলস্থুল কৰে সকলোবোৰ খেলিমেলি হৈ যাব। চা, তোৰ এক্টিঙৰ ওপৰত মোৰ সম্পূৰ্ণ বিশ্বাস আছে। তই কালি যি এক্টিং কৰিবি সেই এক্টিঙত তাই ভুল যাবই, চিন্তা নকৰিবি দোষ, চব ঠিক হৈ যাব। চাওঁ কাইলৈ কি হয়। বিশ্বাস ৰাখক, আপোনাৰ একো নহয়, চিন্তা নকৰিব। এতিয়া আপুনি ঘৰত গৈ বেফিকৰ হৈ থাকক, ছোৱালীজনীৰ কেছটো তামাম হৈ যোৱাৰ পাছত মই আপোনাক ফোন কৰিম। আল্লাহ হাফিজ। ঠিক আছে, কিন্তু কামটো হ'ব লাগিব। দিনে দিনে
হ্যালো জয়শ্রী। অনন্যা ক কি করি আছ তই? নাই এনেই আছিলো। আজি তই রাতিখন ফোন করিলি যে, গা চা ঠিকে আছে তো? নাই গা বেয়া নহয়, টোপনি অহা নাছিল। হঠাৎ তোর মাতটো শুনিবলৈ মন গল, সেইকাৰণে ফোন করলো। তই বেয়া পালি নেকি? কি যে কথাবোৰ ক নহয়, কিয় বেয়া পাম বাৰু? বাকী তোর খবর ভালে নহয়? মোৰ ভালে, তোর? মোৰো ভালেই দে। জয়শ্রী, তোক কথা এটা সুধুনে? অঁ সুধ। ভগবানে বাৰু মোক দুখ দিবলৈকে জন্ম দিলে নেকি অ জয়শ্রী? মোৰ এনেকুৱা লাগে মোৰ সুখটো ভগবানে ভাল নাপায়, মই হাঁহিলে তেওঁ ভাল নাপায়, সেইকাৰণে বাৰে বাৰে মোক দুখ দি তেওঁ মোক কন্দুৱাই ৰং চায়। তই এইবোৰ প্ৰশ্ন কৰিছ যে, তোৰ কি হৈছে অনন্যা কচোন? কম, সকলো কম তোক, আৰু দুদিনমান অপেক্ষা কৰ, তোক নকৈনো আৰু কাক কম? ঠিক আছে দে, এতিয়া তই শুই থাক, তোক মিছাতে ফোন কৰি আমনি দিলো, বেয়া নাপাবি। অনন্যা শুনচোন, হেল্ল' মই ফোনৰ গোটেইখিনি কথা বুজাইছো, কিন্তু আজি বা কালিৰ ভিতৰত কামটো কৰিব লাগিব, নহলে মই বৰ বিপদত পৰিম। নাই নাই চিন্তা নকৰিব, চব ঠিক হৈ যাব। আৰে তাইক মই ইয়াৰ পৰা বহুত দূৰলৈ একেবাৰে আল্লাহৰ ওচৰলৈ লৈ যাম। পিছে আপুনি মোৰ বস্তুটো আনিছে নেকি? আনিছো। সাবাস, এই হাফিজ, এখানে ভালকে রাখিবি, যা। আচ্ছা মিস্টার কটকি, ছোৱালীজনীৰ ফটো আৰু ডিটেইলস আছে? এলো, কিন্তু চাব যাতে কামটো হৈ যোৱাৰ পাছত কোনো কাৰণতে মোৰ নামটো আগলৈ নাহে। আৰে মিষ্টাৰ কটকি, মই এই লাইনটোত আজি 25 বছৰৰ পৰা কাম কৰি আছো, মোৰ কাৰণে কোনো মক্কেলে আজিলৈকে ফঁচা নাই। আপোনাৰ ৰঞ্জিতকো দেখোন মই সহায় কৰিছিলোঁ, হা, সি জানো ফঁচিছিল, আৰু সেই কাৰণতে মই আপোনাৰ ওচৰলৈ আহিছোঁ। বিশ্বাস কৰিছে যেতিয়া বিশ্বাস ৰাখক, আপোনাৰ একো নহয়, চিন্তা নকৰিব। এতিয়া আপুনি ঘৰত গৈ বেফিকৰ হৈ থাকক, ছোৱালীজনীৰ কেছটো তামাম হৈ যোৱাৰ পাছত আপোনাক ফোন কৰিম। আল্লাহ হাফিজ। ঠিক আছে, কিন্তু কামটো হ'ব লাগিব। অনন্যা বৰুৱা। আগবঢ়ালে প্ৰেগা নিউজ।